দুদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিশা কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত কটাব প্ৰধানমন্ত্ৰী মোদীয়ে 9 মাৰ্চত কাজিৰঙা দৰ্শন কৰাৰ লগতে যোৰহাটত লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি উন্মোচন কৰিব মোদীয়ে 11 মাৰ্চতহে প্ৰকাশ পাব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা কলিয়াবৰত ঘোষণা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ 2024ত অসমৰ ৰাইজে সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে ভোট দিব বুলি দাবী কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে ধুবুৰী সংসদীয় সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন হাইকমাণ্ডৰ ইংগিতত তৎপৰ হৈছে ৰকিবুল হুছেইন দিছপুৰৰ বিধায়ক আৱাসত ধুবুৰী সমষ্টিৰ নিৰ্বাচনী ৰণনীতিক লৈ ঘনিষ্ঠ নেতাৰে বৈঠক ৰকিবুল হুছেইনৰ লখিমপুৰত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লখিমপুৰত বিকাশ যাত্ৰাত অংশ লৈ ভোট বিচাৰিলে মুখ্যমন্ত্ৰীয়ে লখিমপুৰসহ তিনি জিলাত 1552 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমিপূজন অহা 13 তাৰিখে আমাৰ অসমৰ জাগীৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আৰম্ভ হ'ব এতিয়া আমাৰ জাগীৰোডত বনোৱা ছেমি কণ্ডাক্টৰ আমেরিকাত গৈ টেসলা কোম্পানিয়ে ব্যৱহাৰ কৰিব 13 মাৰ্চত স্থাপন হ'ব জাগীৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ আধাৰশিলা অসমৰ অভিলাখী প্ৰকল্পটোৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লখিমপুৰত ঘোষণা কৰে এই কথা লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ দিনা আন্দোলন নকৰে প্ৰকৃত অসমীয়াই প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ মাজতে একাংশ লোকে আন্দোলন কৰিবলৈ যোজা চলোৱাৰ বাতৰিৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আন্দোলন কৰি অসমীয়াৰ আৱেগেৰে নেখেলিবলৈ সকিয়নি